মৰিয়নিৰ সীমান্তত পুনৰ নগা দুৰ্বিতৰ উপদ্ৰৱ নগা দুৰ্বিতৰ ভাবুকিত বন্ধ হৈ পৰিছে অসমৰ চৰকাৰী কাম দিছৈভেলি বনাঞ্চল অতিক্ৰম কৰি আহি নাগা জংকা অঞ্চলত অসমৰ গাঁৱত প্ৰৱেশ কৰি এনৰেগা আঁচনিৰ কামত বাধা প্ৰদান কৰে নগা দুৰ্বিতৰ ভুকটো নদীলৈ যোৱা পথ মুকলি কৰি থকা সময়তে কাকৰিয়া নগা বস্তিৰ পৰা অহা এডল নগা দুৰ্বিতৰ কাম কৰি থকা শ্ৰমিকক কাম বন্ধ কৰিবলৈ দাবী ধমকি দিয়াৰ লগতে কাম বন্ধ নকৰিলে পৰিণতি ভয়ংকৰ হ'ব বুলি হুংকাৰ দিয়ে দিন দুপৰতে নগা দুৰ্বিতৰ ভাবুকি প্ৰদান কৰাক লৈ সমগ্ৰ এতিয়া অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ নগাৰ ভাবুকিৰ পিছতে মৰিয়নিৰ সীমান্তৱৰ্তী লোকসকলৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে এই জেগাডোখৰ আজি কেইটামান বছৰৰ আগৰ পৰা মানে খুব আমাৰ টুৰিষ্টবোৰ এট্ৰেক্টেড প্লেচ হৈ আহিছে মানে সেইকাৰণে মই খুব আলোচনা কৰি পিনি আমাৰ ভিডিঅ' বাইদেউ আমাৰ চি অ'ছৰ লগত আলোচনা কৰি যেন এইডোখৰত এটা স্কিম লওঁ তাৰপিছত কাম আৰম্ভ কৰিলোঁ প্ৰথম আৰম্ভ কৰা দিনাখনেই ৰাতিলৈ বোলে উদয়পুৰ আমাৰ লক্ষী ছাৰক মানে ফোন কৰিলে পাহাৰৰ পৰা বুলি আৰু চেণ্টেন বস্তিখন আমি ভুগদৈ বস্তি বুলি কোৱা হয় যেনে কামবিলাক কৰিছে কিয় কৰিছে তহঁতকো আমি চিনি পাওঁ বা আমাকো তহঁতি চিনি পাওঁ আমাৰ একো নাই আমি একো নকৰোঁ কিন্তু কিবা যদি মানে ঘটনা হয় তেতিয়াহ'লে আমাৰ গাত দায় নহয় সেইকাৰণে ভাবি চিনি কাম কৰক অসমৰ আমি তাত মানে ভুগদৈ নৈ পাৰত সম্ভাব্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বানত বন্যপ্ৰাণী সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি উদ্যানখনৰ কলিয়াবৰ মহকুমাৰ অধীনৰ বুঢ়া পাহাৰ আৰু বাগৰি ৰেঞ্জৰ কাষেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা সম্ভাব্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰস্তুত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বাৰিষাৰ সময়ছোৱাত কাজিৰঙাৰ ভিতৰত যাতায়াত কৰিবৰ বাবে টহল দিবৰ বাবে নাও প্ৰস্তুত কৰিছে এই মুহূৰ্তত এয়া মই দৃশ্য দেখুৱাইছোঁ পুৰণি নাৱৰ লগতে নতুন কেইবাখনো নাও নিৰ্মাণ কৰিছে আৰু পুৰণি নাওসমূহ মেৰামতি কৰিছে উদ্যানখনৰ বন্যপ্ৰাণী সুৰক্ষাৰ খাতিৰত বা উদ্যানখনৰ ভিতৰত টহল দিবলৈ বনকৰ্মীসকলে ভিতৰলৈ যাবলৈ এইসমূহ নাও প্ৰস্তুত কৰিছে কিদৰে এই বছৰ সম্ভাৱ্য বানৰ সৈতে যুঁজিব মই ইয়াৰ বিষয়ে জানিম ইয়াৰ এজন বন বিষয়া আছে তেওঁৰ পৰা জানিম কেনেদৰে প্ৰস্তুত হৈছে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলটো আপোনালোকে জানে যিহেতু ব্ৰহ্মপুত্ৰৰ নিচেই ওচৰতে আমাৰ ইয়াৰ পৰা প্ৰায় 5 কিলোমিটাৰ ভিতৰত ওচৰতে এই ব্ৰহ্মপুত্ৰ অৱস্থিত গতিকে আনকেইটা ৰেঞ্জতকৈ ইয়াতে বানপানীটো প্ৰথমেই হয় গতিকে বানপানীৰ সময়ত আমাৰ যিবিলাক এণ্টি পুচিং কেম্প আছে তাত তেওঁলোকে যি নিয়মীয়া তহলদাৰী বা কৰ্তব্য সম্পাদন কৰোঁতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ কাৰণে ইতিমধ্যে আমাৰ হাত নাওসমূহ মেৰামতি কৰি তেল দি পেলাই ৰেডি কৰা হৈছে আৰু আপোনালোকে দেখা পাইছে কেইবাখনো নতুনকৈ নাও ইয়াতে বনোৱা হৈছে ইয়াৰ উপৰি আমাৰ 3টাকৈ ফ্লটিং কেম্প আছে 3খনকৈ স্পীডবোট আছে আৰু আশা কৰিছোঁ পূৰ্বৰ দৰে এইবাৰো আমাৰ বানপানীত কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আমি মোকাবিলা কৰিব পৰা যাব বা বানপানীৰ সময়ত আমি নিয়মীয়া তহলদাৰী কৰিব পৰা যাব আৰু যিসমূহ নাও প্ৰস্তুত কৰিছে পুৰণি নাওবোৰ প্ৰস্তুত কৰিছে বা কেইটা কেম্প আছে আপোনালোকৰ যি বানপানীৰ কবলত পৰে বা ভিতৰলৈ যাবৰ কাৰণে কেনেধৰণৰ প্ৰস্তুত আছে আপোনালোক আমাৰ 33টা বনশিবিৰৰ ভিতৰত প্ৰায় 22টাত বানপানীৰ কবলত পৰে আৰু এই শিবিৰসমূহৰ ভিতৰত কোনোবাটো শিবিৰত 2খনকৈ বা কোনোবাটো 3খনকৈ পৰ্যন্ত আমাৰ হাত নাও ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকে যোৱাবাৰো তেনেকুৱা বিশেষ অসুবিধা সন্মুখীন হ'বলগীয়া হোৱা নাছিলে আৰু মই আশা কৰোঁ এইবাৰো তেওঁলোকে কোনো অসুবিধা নোহোৱাকৈ বানপানীৰ সময়ছোৱাত তেওঁলোকে নিয়মীয়া তহলদাৰী বা বন্য জীৱ জন্তু সুৰক্ষাৰ কৰ্মত নিয়োজিত হ'ব পাৰিব জাননী জাৰি কৰা হৈছে নেকি আপোনালোকে গম পাইছে ইতিমধ্যে কলিয়াবৰ মহকুমা প্ৰশাসনে আমগুৰিৰ পৰা বাগৰিলৈকে কলিয়াবৰ মহকুমা প্ৰশাসনৰ অন্তৰ্গত আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যিখিনি এৰিয়া আছে তাত ইতিমধ্যে 144 ধাৰা জাৰি কৰিছে কোনো জেগাত 5জন বা তাতকৈ অধিক লোক একেলগে একগোট হৈ থাকিব নোৱাৰিব আৰু ধাবাসমূহতো গধুৰ যান বাহন ৰখাৰ নিষিদ্ধ কৰিছে আৰু ফায়াৰ আৰ্মছ বা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ মাৰণাস্ত্ৰ লৈ পেলাই ইয়াতে কোনো মানুহ থাকিব নোৱাৰিব আৰু গাড়ী গতিবেগ ঘণ্টাত 40 কিলোমিটাৰ নিৰ্ধাৰিত কৰা হৈছে
রাজ্যত বান পরিস্থিতি কিছু উন্নত হয়েছে যদিও ঠায় ঠায় নৈ উপনৈসমূহৰ খহনীয়া এতিয়া কাল রূপ ধারণ করেছে। ঢেকিয়াজুলি রাজচক্র এলাকার শিঙৰি সংরক্ষিত খরস্রোতা ধীরাই নৈর প্রবল খহনীয়ার কবলত পড়েছে। খহনীয়া চপরা চপরা খহিছে শিঙৰি বনাঞ্চলের ভূমি। ধীরাই নৈর ভয়ঙ্কর খহনীয়ার বনাঞ্চলটোৰ মূল্যবান বহু গছ গছনি উজাহ গৈছে নৈর বুকুত। তীব্র ভাবুকি আহিছে বনাঞ্চলটোৰ পূব শিঙৰি বন শিবিরলৈ। বিষয়টো সন্দৰ্ভত বিভাগীয় কর্তৃপক্ষ অবগত যদিও খহনীয়ার প্রতিরোধের ক্ষেত্র ব্যবস্থা গ্রহণ নকরাত শিঙৰি বনাঞ্চললৈ এক সংকট নমাই আনিছে। নিশ্চয়কৈ ধীরাই নদীর ভয়ঙ্কর গড়াখনিয়ার কবলত পড়েছে শিঙৰি বনাঞ্চল। শিঙৰি বনাঞ্চলের মূল্যবান গছ আসলে যি ধীরাই নৈর খহনীয়া, এই খহনীয়াত বাগরিছে নৈর বুকুত যা গৈছে প্রকাণ্ড প্রকাণ্ড মূল্যবান গছ। মোর ক্যামেরা সহযোগে দৃশ্য দেখাব, শিঙৰি বনাঞ্চল আসলে ধীরাই নৈর প্রবল খহনীয়ার কবলত পড়েছে। প্রকাণ্ড প্রকাণ্ড মূল্যবান গছ আসলে এনেদরে নদীর বুকুত পড়েছে যা গৈছে ভাবুকির সৃষ্টি করেছে এই ধীরাই নৈখনে। পূব শিঙৰি যি বন শিবির আছে এই বন শিবিরও খহনীয়ার কবলত পড়া পরিলক্ষিত হয়েছে। মই কথা পাতিব চেষ্টা করিম ইয়াতে যিসকল কর্তব্যরত বন কর্মীসকল আছে পূব শিঙৰি বন শিবিরর, মই তেখেতসকলের পৰা জানিব চেষ্টা করিম। কোকসুন কেনে ধরনের খহনীয়া ইয়াত সৃষ্টি করেছে? আচ্ছা, খহনীয়া মানে কি, যা 15 কেটাদিনের নেরানেপা বরষুণ হয়ে থাকার ফলত যা 15-16 তারিখে তারমানে ধীরাই নদীর হঠাতে আপনার প্রবল বাঢ়নি পানি আহে। সেই বাঢ়নি পানির ফলত আমার শিঙৰি বনাঞ্চলের পূব শিঙৰি বন শিবিরের এলাকাত আপনার ধীরাই নদীর পাৰত থকা যাক গছ গছনি আছে, গছ গছনিবিলাক তারমানে আপনার এফালেরপর মানে পানির কোডাল সোপত মানে উটুয়াই নিছে আর পড়ে যায়, পড়ি গেছে আর গছবিলাক প্রায় আপনার যে এলাকা মানে আজি 300 মিটার মান দূরে একে দক্ষিণ পারত একে সাইডত আপনার ক্ষয়ক্ষতি করেছে বানে।